বাইদেউৰ ওপৰত চৰকাৰটো লক্ষীমপুৰতে হৈ আছে বেছিকে। জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাত এতিয়া এটাৰ পাছত আন এটা নতুন টুইষ্ট আহিছে। হাসিনা বেগমৰ ভাষ্যই সকলো উলট পালট কৰি দিছে। নকল সোণৰ বেপাৰী চক্ৰৰ নাম এতিয়া পোহৰলৈ আহিছে আৰু এই নকল সোণৰ বেপাৰী চক্ৰৰ সৈতে নাও পইচাৰ আই চি নামো পোহৰলৈ আহিছে। নাও বৈচাৰ আই চিয়ে হেনো জুনমণি ৰাভাৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰিছিল, তেওঁক হেনো ব্লেকমেইল কৰিছিল, টকা দাবী কৰিছিল। সেইদিনা বাইদেৱে মোক 3 বজাত ফোন কৰি জনাইছিলে যে বাইদেউৰ পৰা 6 লাখ টকা এই সঞ্জীৱ বৰাই বিচাৰিছে, যে হয় সঞ্জীৱ বৰা আই চিয়ে 6 লাখ টকা ডিমাণ্ড কৰি আছে। হাসিনা বেগম নামৰ মহিলাগৰাকীয়ে যিখিনি ভাষ্য আগবঢ়াইছে সেই ভাষ্যৰ পাছত চাঞ্চল্যৰ সৃষ্টি হৈছে, এক প্ৰকাৰে ইয়াক বিস্ফোৰণ বুলি কোৱা হৈছে। এতিয়া একাংশ আৰক্ষীৰ লোকৰ আৰু নকল সোণৰ বেপাৰীৰ মাজৰ ভয়ংকৰ মিত্ৰতা সন্মুখলৈ আহিব। আপোনালোকে কি কয় বিষয়টো সন্দৰ্ভত কমেণ্ট বক্সত কমেণ্ট কৰক।